নমস্কাৰ ৰিটছ টাইমৰ স্বাস্থ্য সম্পৰ্কীয় বিশেষ অনুষ্ঠান আৰোগ্যলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ষ্টুডিঅ'ত মই প্লাবিতা আৰম্ভ কৰিবলৈ ওলাইছো আমাৰ এই বিশেষ অনুষ্ঠান আৰোগ্য স্বাস্থ্যই হৈছে আটাইতকৈ মূল্যৱান সম্পত্তি যদি স্বাস্থ্যই সুস্থ হৈ নাথাকে তেতিয়াহ'লে এজন মানুহে জীৱনৰ বিভিন্ন ক্ষেত্ৰত আগবাঢ়ি যাবলৈ বাধাৰ সন্মুখীন হ'বলগীয়া হয় আজি লৈ আহিছো সুস্বাস্থ্যৰ বাবে ল'বলগীয়া বিশেষ কেইটিমান যতন সুস্থ স্বাস্থ্যৰ বাবে প্ৰতিদিনে যথেষ্ট পৰিমাণে বিশুদ্ধ পানী সেৱন কৰিব লাগে লগতে এক নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে বিশুদ্ধ পানী সেৱন কৰিলে বিভিন্ন ধৰণৰ ৰোগৰ পৰা মুক্তি পাব পাৰি উল্লেখযোগ্য যে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনে জনায় যে সুস্থ হৈ থাকিবলৈ এজন ব্যক্তিয়ে প্ৰতিদিনে কাঢ়িব লাগে প্ৰায় 8000টা খোজ শৰীৰটো সুস্থ কৰি ৰাখিবলৈ হ'লে খাদ্যাভ্যাসৰ প্ৰতি গুৰুত্ব দিয়াটো উচিত ফাষ্টফুড ভক্ষণৰ পৰা বিৰত থাকিলেহে শৰীৰ সুস্থ থাকিব বুলি চিকিৎসকসকলে জনায় কাৰণ অত্যাধিক পৰিমাণে ফাষ্টফুড ভক্ষণ কৰা লোকসকলে পেটৰ লগতে পাকস্থলীৰ বিভিন্ন ধৰণৰ ৰোগত ভোগাত দেখা যায় লগতে শৰীৰটো সুস্থ কৰি ৰাখিবলৈ হ'লে এজন ব্যক্তিৰ বাবে অতি কমেও 8 ঘণ্টা টোপনিৰ প্ৰয়োজন কাৰণ টোপনিৰ পৰিমাণ কম হ'লেও মানুহৰ শৰীৰত বিভিন্ন ৰোগে দেখা দিয়ে সেয়েহে সুস্থ শৰীৰৰ বাবে টোপনিও প্ৰয়োজনীয় ইয়াৰ লগে লগে ৰিটছ টাইমৰ স্বাস্থ্য সম্পৰ্কীয় বিশেষ অনুষ্ঠান আৰোগ্যৰ পৰা মই প্লাবিতাই বিদায় লৈছোঁ আপোনালোকে চাই থাকক ৰিটছ টাইম ধন্যবাদ